Hey guys, welcome back to my channel. Video to start কৰাৰ আগতে মই এটা কথা ক'ব বিচাৰো যে আপোনালোকে লাইক, কমেন্ট, সাবস্ক্ৰাইব কৰাৰ আগতে প্লিজ মোৰ ভিডিওবোৰ atleast 1 minute মান চাব নহলে আমাৰ একাউণ্টবোৰ স্প্যাম হৈ যায়. Please watch my video for at least 1 minute before like, comment and subscribing to my channel. Otherwise our account will get spam. আশা কৰো আপোনালোকে মোক এনেদৰে সাপোৰ্ট কৰি যাব. আৰু আপোনালোকে মোক ইনষ্টাগ্ৰামতো ফলো কৰিব পাৰে মোৰ ইনষ্টাগ্ৰামৰ লিংকটো মই ডেসক্ৰিপচনত দি দিম আৰু আজিৰ ৰেচিপিটো হৈছে চিকেন টিক্কি মছলা সো বলক ভিডিওটো ষ্টাৰ্ট কৰো চিকেন টিক্কি মছলা বনাবৰ কাৰণে মই ইয়াতে মাংস লৈছো আৰু ইয়াতে মই এক বাটি বেসন দিম আপোনালোকে যিমান মাংস লয় সিমান বেসন দিব লাগিব আৰু অলপমান নিমখ দিম হাফ চামুচ হালধি দিম 1 চামুচ ৰেড চিলি পাউডাৰ 1 চামুচ চিকেন মছলা আৰু অলপমান পানী দিম এতিয়া গুটেখিনি ভালদৰে খানি ফালে মেৰিনেট কৰি থৈ দিম মেৰিনেটখিনি আপোনালোকে ওভাৰনাইটটো ৰাখিব পাৰে মই এখিনি 15 মিনিটৰ কাৰণে থৈ দিম আৰু অলপমান তেল গৰম হ'বলৈ দিম তেলখিনি যেতিয়া গৰম হ'ব গেছৰ ফ্লেমটো মিডিয়াম কৰি ইয়াতে মই দুটা মিডিয়াম সাইজৰ পিয়াজ কাটি লৈছো এনেদৰে হিখিনি ভাজি লম ইয়াতে মই সোৱাদ অনুসৰি নিমখ দিম বেছি নিদিব কাৰণ মাংসটো নিমখ দিছো আৰু হাফ চামুচ হালধি দিম গুটেখিনি ভালদৰে ভাজি লম যেতিয়ালৈকে পিয়াজৰ কালাৰটো ৰঙচুৱা নহয় ইয়াতে মই 4টা মান নহৰু কাটি লৈছো হিখিনি দি দিম এতিয়া পিয়াজৰ ৰংটো চেঞ্জ হৈছে তো মই মাংসখিনি দি দিম আৰু ভাজি থাকিম ভালদৰে মাংসখিনি যেতিয়া আধা ভাজা হ'ব এতিয়া মই কেটামান কেঁচা জলকীয়া এনেদৰে কাটি দি দিম আৰু মই ইয়াতে মিডিয়াম সাইজৰ এটা বিলাহী লৈছো এই গুটেখিনি ভালদৰে ভাজি থাকিম যেতিয়ালৈকে বিলাহীখিনি অলপমান সিজি নাযায় এতিয়া গুটেখিনি ঢাকন মাৰি ভালদৰে এইখিনি সিজিব গেছত থৈ দিম ইয়াতে মই 1 গ্লাস পানী দিম আৰু গেছৰ ফ্লেমটো লো কৰি মছলাখিনি দি দিম 1 চামুচ জিৰা পাউডাৰ 1 চামুচ ৰেড চিলি পাউডাৰ 1 চামুচ চিকেন মছলা 1 চামুচ মিট মছলা আৰু 1 চামুচ গৰম মছলা দিছো এতিয়া মছলাখিনি গুটেখিনি ভাজি থাকিম মই কেটামান পিয়াজ এনেদৰে শেপত কাটি লৈছো হিখিনি ইয়াতে দি দিম মছলাখিনি যেতিয়া ভজা হ'ব মই ইয়াতে অলপমান বেসন দি দিম আৰু ভালদৰে ভাজি লম গুটেখিনি
আৰু ইয়াতে হাফ কাপ পানী দিম এতিয়া পানীখিনি শুহি গৈছে মই গেছটো এতিয়া অফ কৰি দিম সো গাইস আমাৰ চিকেন টিক্কা মছলা হৈ গ'ল আৰু আজিলে ইমানে ভিডিওটো যদি ভাল লাগে লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব নাপাহৰিব থ্যাংক ইউ এভৰিवन